বৰ্তমান আঠবছৰৰ পৰা পোন্ধৰ বছৰ হ'ব ল'ৰা ছোৱালীক মোবাইল টিপি আছে, মোবাইল টিপি ভাল পায় আচলতে। মোবাইলতে প্ৰশিক্ষণ দিয়া হ'ব কেতিয়াবা, এতিয়া সকলোৱে ফুটবল খেল খেলি আছে। ভাল লাগিছে, কি সুন্দৰ পৰিৱেশ আমাৰ বেলবাৰী হাইস্কুলৰ প্ৰাংগণত। এয়া বেলবাৰী হাইস্কুলৰ প্ৰাংগণত এয়া ভালদৰে ফুটবল খেল প্ৰশিক্ষণ দি থকা হৈছে। মণিপুৰৰ পৰা আহি প্ৰশিক্ষণ দি আছে বৰ্তমান। অ' ছাৰজন আহিলেনে? অঁ ছাৰজন আহিব কালি পৰহি। ভাল লাগিছে নিশ্চয়। হাইস্কুলৰ প্ৰাংগণত এয়া আঠ বছৰৰ পৰা পোন্ধৰ বছৰলৈ ল'ৰাবিলাকক প্ৰশিক্ষণ দি থকা হৈছে। এয়া আমাৰ কি এক সুন্দৰ পৰিৱেশ, যদি কিছুমানে আহিব বিচাৰে, জইন কৰিব বিচাৰে, কৰিব পাৰে। সোমবাৰৰ পৰা ৰেগুলাৰলি ইয়াত প্ৰশিক্ষণ দি থকা হ'ব। ভিডিঅ'টো যিমান পাৰে লাইক এণ্ড শ্বেয়াৰ কৰি দিব, তেতিয়াহে সকলোৱে গাঁওবাসী বা ওচৰ চুবুৰীয়া ৰাইজে আহি ইয়াত প্ৰশিক্ষণ দিব পাৰিব নিজৰ ল'ৰা ছোৱালীক। এক সুন্দৰ পদক্ষেপ। সৰু সৰু কণ কণ ল'ৰাসকলে, শিশুসকলে এই ফুটবল খেলি আছে। এক সুন্দৰ পদক্ষেপ। দীপু কি খেল বুলি কয় আৰু? খেলৰে মানে এটা পাছৰ কাৰণে লগৰবিলাক মানে কোন কিমান উস্তাদ হ'ব পাৰে ন, কাক কিমান ঠগিব নোৱাৰিব পাৰে, হয় নাই? দে ভাল।